মই এতিয়া প্ৰেগনেণ্ট, মোক কোনে খুৱাব? হস্পিটেললৈ কোনে নিব মোক? অভিভাৱক কোন হ'ব মোৰ? ইমান হাৰাশাস্তি! ৰাতি 3 বজাত মোৰ স্বামীক ঘৰৰ পৰা লৈ আহিছে। ৰাতি 3টা বজাত আনছে। স্বামী কাৰাগাৰত, পৰিয়াল বিপদত। সন্তানৰ দায়িত্ব কোনে ল'ব? মাতৃৰ দায়িত্ব কোনে ল'ব? থানাই থানাই ভিৰ কৰিছে পত্নীসকলে। পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী এতিয়া লক্ষপত। স্বামীক মুকলি কৰি আনিবলৈ কৈ অচেতন হৈও পৰিছে বহু গৰ্ভৱতী পত্নী। বাৰম্বাৰ আবেদন নিবেদন কৰিছে, কিন্তু তাই কোনো সুফল পোৱা নাই পত্নীসকলে। 3 মহীয়া সন্তানো লৈ থানাৰ সন্মুখত এগৰাকী মাতৃৰ হুংকা, মোৰ স্বামীক এৰি দিয়ক। স্বামীক এৰি নিদিলে থানাত থৈ যাম 3 মহীয়া মোৰ কেঁচুৱাটি। অনুৰোধ কৰিছোঁ, মোৰ স্বামীক আজিয়ে উলিয়াই দিব লাগে, তেওঁ নহ'লে আমি একেবাৰে থাকিব নোৱাৰোঁ। এই তেতিয়াহ'লে মই ডিচিশ্যন লৈ ল'ম, ছোৱালী মই এই থানাতে চঞ্জাই দিম আৰু মই মোৰ নিজৰ ডিচিশ্যন লৈ ল'ম, কাৰণ মোৰ জীৱনটো শেষেই। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে অবৈধ স্বামীক বিচৰাৰ অভিযান, কঠোৰ হৈছে আৰক্ষী, থানা ভৰি পৰিছে অবৈধ স্বামীয়ে। বঙাইগাঁও, ধুবুৰী, গোলাঘাট আদিৰ পাছত এইবাৰ কলিয়াবৰতো চলিল অভিযান। সৰভোগতো আৰক্ষীয়ে আজি পুনৰ বাল্য বিবাহ বিৰোধী অভিযানত 13জন অবৈধ স্বামীক আটক কৰে। আজি অবৈধ স্বামীক জেললৈ নিয়াৰ সময়তে এক অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি হয়। থানাৰ চৌহদৰ ভিতৰতে কান্দোনত ভাঙি পৰিছে অবৈধ স্বামীৰ পত্নীসকলে। 4-5 দিন ধৰি হ'ল আমাৰ মানুহমাহক উঠাই লৈ আনিছে। ইয়াত অনাৰ পিছত বাল্য বিয়া যিয়ে নহওক, বয়স কিছুমানক 2 মাহ বা 3 মাহ কম আছে, তেহেঁতক আনিছে। অনাৰ পিছত আমি অফিচাৰৰ বহুত জিজ্ঞেছ কৰিছোঁ যে আমাৰ কি কাৰণটো কি, এতিয়া আনক আৰু কয় বাল্য বিয়াৰ কিবা কাৰণ আছে। আনিছে যদি 24 ঘণ্টাৰ ভিতৰত জামিন দিব লাগে, সিহঁতে 24 ঘণ্টাৰ ভিতৰত জামিন দিয়া নাই। তাৰপাছত আমি অফিচাৰক ক'লো, বিচাৰ একো ডিচিশ্যন দিয়া নাই, ডিচিশ্যন দিয়া নাই। আৰু বিশেষকৈ আমাৰ দুখ লাগিছে কি, আমাৰ এতিয়া সৰ্বসমষ্ট স্থানীয় বিধায়ক মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই তেওঁ আহি এই মানুহকেইটাৰ আজিলৈকে খবৰ লোৱা নাই যে থানাত যে মানুহখিনি ৰাখিছে 4 দিন হ'ল সেই মানুহখিনি বিভাগক। সেইটো মোৰ বহুত দুখ লাগিছে যে মানুহ তালুকদাৰ চাবে মানে আহিব লাগিছিলে, যে এবাৰ খবৰ লাগিব লাগিছিলে। আৰু গৰু এনেকুৱা মানুহকেইটা ৰাখিছে গোৱালি ঘৰ নিচিনা, যেতিয়া গৰু ছাগলী মুৰ্গী যেনেকুৱা থাকে, এই পিছত আছিলে মানে এওঁ কৰাত কোনো ভাত পানী নাই, খোৱা বোৱা নাই। ধৰক এতিয়া তাক জেহেলত যদি পঠিয়াই দিয়ে, তাক এতিয়া চোৱা চিন্তি মানুহ নাই, এতিয়া যিহেতু নাখাই মৰিব না, তেনে আমি এনেই কেনেকৈ কি কৰি দিম? এতিয়া জোৱাইটোক যদি জেহেলত পঠিয়াই দিলে তেতিয়া কি কৰি খাব? এতিয়া এতিয়া মোক কৈছোঁ যেনেকৈ হওক অকণ মানে চৰকাৰে কোনো হেৰি কম সহায়টো কৰক আৰু, জোৱাইটোক তেনেকৈ ধৰক জেহেলত পঠিয়াব নালাগে আৰু, কিবা এটা কৰি দিয়ক আৰু। এতিয়া ধৰক বেলেগে হৈ গৈছে, এতিয়া ধৰক দুটাই থাকে, এতিয়া অকলশৰীয়া, এতিয়া তাই প্ৰেগনেণ্ট আছে, এতিয়া কেনেকৈ চলিব, কেনেকৈ খাব, এতিয়া কোনে দি চলাব তাক? তো দি চলোৱাটো মানুহ নাই নহয় আজিকালি, এনেকৈ দুনিয়া হৈছে, চাউল কেজি 50 টকা, কোনে দি চলাব? এতিয়াতো ধৰক আমিওতো দিব নোৱাৰোঁ নহয়, মোৰতো মতা মানুহ নাই ঘৰত, কোনে দি চলাব? এতিয়া আপোনালোকে কি কৰে কৰক আৰু। ব্যুৰো ৰিপৰ্ট, টাইম 8।